মহাবিদ্যালয়ের নবনিযুক্ত অধ্যক্ষ ডক্টর প্রাপ্তি ঠাকুরক সরুপথার মহাবিদ্যালয়ত আদরণি আছে মন্ত আছে থানচিৰি মহকুমার উচ্চ শিক্ষার প্রাণকেন্দ্র স্বরূপ ঐতিহ্যমণ্ডিত সরুপথার মহাবিদ্যালয়ের জ্যেষ্ঠ শিক্ষয়িত্রী নবনিযুক্ত অধ্যক্ষ ডক্টর প্রাপ্তি ঠাকুরে বৃহস্পতিবার অধ্যক্ষ পদর কার্যভার গ্রহণ করে। ইমানটো ভবা নাছিলোঁ বাৰু, আগতে কেতিয়াও ভবা নাই। এক্ষেত্ৰত মই ক'ব লাগিব এজন ব্যক্তিৰ নাম, কেইবাজনো ব্যক্তিয়ে, কেইবাগৰাকী ব্যক্তিয়ে এই ক্ষেত্ৰত মোক বহুত সহায় সহযোগিতা কৰিছে। প্ৰথমতেই মই নাম ল'ম আমাৰ সৰুপথাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ সিদ্ধেশ্বৰ বৰা ছাৰৰ। ছাৰেই তেখেতৰ কাৰ্যকালতে ছাৰে মোক এইটো কথা খুব সোঁৱৰাই থাকিছিল যে মই হ'ম তেখেতৰ পৰৱৰ্তী পৰ্যায়ত কলেজৰ মানে উত্তৰসূৰী বা কলেজৰ প্ৰতিনিধি। সেই কথাটো সঁচাকৈ ক'বলৈ গ'লে ছাৰেই মোৰ মনত সোমাইছিল, আৰু ছাৰে সঁচাকৈ বহুত কষ্ট কৰিলে, গোটেই কামচোৱাত অনবৰতে সহায় কৰিলে, সহযোগিতা কৰিলে। গতিকে ছাৰলৈও মই এইখিনিতে মোৰ আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ প্ৰেচিডেণ্ট শ্ৰদ্ধাৰ সিদ্ধেশ্বৰ শইকীয়া ছাৰৰ কথাও ক'ব লাগিব, তেওঁলোকেও খুব একান্ত সহায় আৰু সহযোগিতা আগবঢ়াইছিল। গতিকে ছাৰলৈও মই কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ। তেখেত মহাবিদ্যালয়খনৰ সপ্তমগৰাকী অধ্যক্ষ। সৰুপথাৰ মহাবিদ্যালয়ৰ সভাগৃহত মহাবিদ্যালয়খনিৰ পৰিচালনা সমিতিৰ সভাপতি সিদ্ধেশ্বৰ শইকীয়াৰ সভাপতিত্বৰে এক সভাৰ আয়োজন কৰি নৱনিযুক্ত অধ্যক্ষগৰাকীক আনুষ্ঠানিকভাৱে আদৰণি জনায়। আদৰণি অনুষ্ঠানত ডক্টৰ প্ৰাপ্তি ঠাকুৰক সৰুপথাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষা মণিপ্ৰভা বৰা, মহাবিদ্যালয়খনৰ কলা আৰু বাণিজ্য শাখাৰ শিক্ষক শিক্ষয়িত্ৰী, মহাবিদ্যালয়খনৰ কাৰ্যালয়ৰ কৰ্মচাৰী, গ্ৰন্থকাৰৰ বিষয়ববীয়া, ছাত্ৰ ছাত্ৰীৰ লগতে ধনশ্ৰী মহকুমা সাংবাদিক সন্থাৰ সদস্যসকলে ফুলাম গামোচাৰ বিভিন্ন উপহাৰ প্ৰদানেৰে অধ্যক্ষগৰাকীক উষ্ম আদৰণি জনায়। সৰুপথাৰ মহাবিদ্যালয় ইতিমধ্যে 52টা বছৰ অতিক্ৰম কৰিছে, গতিকে এখন ঐতিহ্যমণ্ডিত এখন মহাবিদ্যালয়। এই সৰুপথাৰ অঞ্চলৰ সৰুপথাৰবাসীৰ সপোনক যি আচলতে বাস্তৱায়িত কৰাৰ বাবে প্ৰতিনিয়ত যি অনুষ্ঠানে প্ৰচেষ্টা কৰে, সেয়াই সৰুপথাৰ মহাবিদ্যালয়। ইতিমধ্যে কেইবাগৰাকীও ভূতপূৰ্ব অধ্যক্ষই সুন্দৰকৈ কাৰ্যনিৰ্বাহ কৰি থৈ গৈছে। তেওঁলোকেই গঢ়ি দিয়া যি বাট, সেই বাটেৰে যাবলৈ মই আগবাঢ়িছোঁ। আৰু মোৰ লক্ষ্য আছে যে সৰুপথাৰ মহাবিদ্যালয় একবিংশ শতিকাৰ প্ৰত্যাহ্বানসমূহ সন্মুখীন হ'ব পৰাকৈ সৰুপথাৰ কলেজ সেই পৰ্যায়লৈ উপনীত হ'ব, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল একো একোগৰাকী সুনাগৰিক হোৱাৰ লগতে একো একোগৰাকী মানৱ সম্পদলৈ ৰূপান্তৰিত হ'ব। সেই প্ৰচেষ্টাকেই মই মোৰ কাৰ্যকালত মই সেই প্ৰচেষ্টাৰে আগবাঢ়িম। শেষত সকলোৰে উপস্থিতিত ডক্টৰ প্ৰাপ্তি ঠাকুৰে সকলোকে প্ৰণাম জনাই অধ্যক্ষৰ আসন গ্ৰহণ কৰে।